এই গাইজ, আজি এই ভিডিঅ'টোত কথা পাতিম অসমীয়া বোলছবি জগতৰ কেইজনমান জনপ্ৰিয় অভিনেতা অভিনেত্ৰী। যিকেইগৰাকী অভিনেতা অভিনেত্ৰী 90 দশকত খুবেই জনপ্ৰিয় আছিল, হয় বৰ্তমান ক'ত হেৰাল সেইসকল জনপ্ৰিয় অভিনেতা অভিনেত্ৰী। কোন আছিল সেইসকল জনপ্ৰিয় অভিনেতা অভিনেত্ৰী আজি ভিডিঅ'টোত কথা পাতিম, গতিকে আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব। হয়, 90 দশকৰ জনপ্ৰিয় অসমীয়া বোলছবিসমূহত আমি প্ৰায় দেখিবলৈ পাইছিলোঁ এখন চিনাকি মুখ, গুণ মহন্ত, যাৰ অভিনয়ে সকলোকে মোহিত কৰিছিল। অভিনেতা স্বৰ্গীয় গুণ মহন্তই অভিনয় কৰা কেইখনমান অসমীয়া বোলছবি হ'ল মনত বিৰিণাৰ জুই, জানমণি, অগ্নিগড়। এনে বহুতো বোলছবিত অভিনয় কৰি অসমীয়া সমাজলৈ অৱদান আগবঢ়াই গৈছে। 2018 চনৰ 27 আগষ্ট তাৰিখে অৱশেষত তেওঁ এই জীৱন নাটৰ সামৰণি মাৰে। তথাপিও তেখেত সদায় আমাৰ মাজত অমৰ হৈ থাকিব। অসমীয়া বোলছবি জগতৰ অন্য এগৰাকী কৌতুক জনপ্ৰিয় অভিনেত্ৰী চেতনা দাস। বহুতীয়া কথাৰে আনক হঁহুৱাই ভালপোৱা চেতনা দাসৰ জন্ম হৈছিল শ্বিলঙত, কিন্তু তেখেত বৰ্তমান গুৱাহাটীত থাকে। চেনাই মোৰ ঢুলীয়া, জোনবাই, মা তুমি অনন্যা, প্ৰিয়া মিলন, চুৰেণ চুৰৰ পুতেক, এনেধৰণৰ বহুতো হাজাৰ হাজাৰ জনপ্ৰিয় অসমীয়া বোলছবিত এক সময়ত অভিনয় কৰিছিল চেতনা দাসে। কিন্তু বৰ্তমান অভিনয় জগতত আমি দেখিবলৈ নাপাওঁ চেতন দাসক। ইয়াৰ প্ৰকৃত কাৰণ হৈছে অসমীয়া VCD-সমূহৰ পৰিৱৰ্তে বৰ্তমান ডিজিটেল যুগত অসমীয়া ধাৰাবাহিকসমূহত নতুন অভিনেতা অভিনেত্ৰীৰ সংযোজন ঘটিছে। পুৰণি অভিনেতা অভিনেত্ৰীক বাদ দি বৰ্তমান সমাজত নতুন অভিনেতা অভিনেত্ৰীক আদৰি লৈছে ৰাইজে, যাৰ বাবে আমি এওঁলোকৰ দৰে জনপ্ৰিয় অভিনেত্ৰীক অসমীয়া অভিনয় জগতত দেখিবলৈ নাপাওঁ। অসমৰ 80 দশকৰ বোলছবি জগতৰ অন্য এজন জনপ্ৰিয় অভিনেতা স্বৰ্গীয় বিজু ফুকন। বিজু ফুকন ডাঙৰীয়াই অভিনয় কৰা প্ৰথমখন অসমীয়া বোলছবি হ'ল বৰুৱাৰ সংসাৰ, আৰু তাৰপিছতে তেখেতে মন হীৰাদৈ নামৰ জনপ্ৰিয় গীতটোত অভিনয় কৰা বোৱাৰী অসমীয়া বোলছবিখনত অভিনয় কৰি জনপ্ৰিয়তা অৰ্জন কৰে। অসমীয়া বোলছবিসমূহত অভিনয় কৰি কম সময়ৰ ভিতৰতে জনপ্ৰিয় হৈ পৰা এজন জনপ্ৰিয় অভিনেতাই গুৱাহাটীৰ এপ'ল' হস্পিটেলত অৱশেষত শেষ নিশ্বাস ত্যাগ কৰে। তেওঁৰ মৃত্যু হৈছিল 2017 চনৰ 22 নৱেম্বৰ তাৰিখে। 80 দশকত অভিনয় জগতত তোলপাৰ লগোৱা অন্য এগৰাকী জনপ্ৰিয় অভিনেত্ৰী মৃদুলা বৰুৱা, যাক এটা সময়ত অসমৰ প্ৰায় সংখ্যক ৰাইজে আইমী বৰুৱাৰ মাতৃ মৃদুলা বৰুৱা বুলি বহুতে ভুল কৰিছিল। অৱশ্যে যদিও পূৰ্বৰ দৰে জনপ্ৰিয়তা নাই তেখেতৰ, যদিও আমি পূৰ্বৰ দৰে অভিনয় জগতত আমি দেখা নাপাওঁ মৃদুলা বৰুৱাক, তথাপিও বহুদিন বিৰতিৰ পিছত পুনৰ আমি ৰিচেণ্টলি এখন অসমীয়া ধাৰাবাহিকত মৃদুলা বৰুৱাক দেখিবলৈ পাওঁ। অসমৰ অন্য এগৰাকী বলিষ্ঠ জনপ্ৰিয় অভিনেত্ৰী মিনু বনিয়া। মিনু বনিয়াই বহুতো অসমীয়া বোলছবিত অভিনয় কৰিছে, যদিও তাৰ ভিতৰত উল্লেখযোগ্য নিজানৰ গান, প্ৰেম কিচিম কিচিম, এনে কেইবাখনো অসমীয়া বোলছবিত অভিনয় কৰিছে। যদিও দুখনমান অসমীয়া ধাৰাবাহিকত তেখেতে অভিনয় কৰাৰ সুবিধা পাইছে, তথাপিও তেওঁৰ পূৰ্বৰ জনপ্ৰিয়তা বৰ্তমান নাই। অসমৰ অন্য এগৰাকী চিৰসেউজ সুন্দৰী অভিনেত্ৰী মাধুৰিমা চৌধুৰী। মাধুৰিমা চৌধুৰী এগৰাকী অভিনেত্ৰী হোৱাৰ উপৰিও তেখেত এগৰাকী নৃত্যশিল্পীও। তেখেতে ৰিচেণ্টলি ডক্টৰ বেজবৰুৱাত অভিনয় কৰিছে, আৰু তেখেতে জোনবাই, ৰঙিলী, এনে বহুতো বোলছবিত অভিনয় কৰি জনপ্ৰিয়তা অৰ্জন কৰিছে। কিন্তু বৰ্তমান সময়ত আমি খুব কমেই দেখা পাওঁ এইগৰাকী জনপ্ৰিয় অভিনেত্ৰী। 80 দশকৰ প্ৰায় সংখ্যক অসমীয়া VCD-সমূহত দেখিবলৈ পোৱা বিষ্ণু খাৰঘৰীয়া সকলোৱে পৰিচিত। বিষ্ণু খাৰঘৰীয়াই কেইবাখনো অসমীয়া বোলছবিত অভিনয় কৰিছে, প্ৰতিঘাত, দূৰ, পানী, জোনবাই, এনে বহুতো অসমীয়া বোলছবিত অভিনয় কৰিছে তেখেতে। পিছে বৰ্তমান সময়ত তেখেতক আমি অভিনয় জগতত খুব কমেই দেখা পাওঁ। অন্য এগৰাকী জনপ্ৰিয় অভিনেত্ৰী বিদ্যা ৰাও 80 দশকৰ অসমীয়া বোলছবিসমূহত প্ৰায় জনপ্ৰিয় আছিল।
পিছে আমাৰ এই দুৰ্ভাগ্য যে অভিনেত্ৰীগৰাকীক বৰ্তমান অসমীয়া ধাৰাবাহিক নতুবা অভিনয় জগতত আমি দেখিবলৈ নাপাওঁ। অসমৰ অন্য এজন খহুটীয়া জনপ্ৰিয় কৌতুক অভিনেতা অৰুণ হাজৰিকা, যাক সকলোৱে অসমৰ ৰাইজে ভাল পায়। আপোনাৰ বাৰু প্ৰিয়নে অভিনেতা অৰুণ হাজৰিকা? হয়, অসমীয়া ভিচিডি যোনবাৰ প্ৰতিটো খণ্ডতে আমি তেখেতক খহুটীয়া চৰিত্ৰত দেখিবলৈ পাইছিলোঁ, কিন্তু বৰ্তমান সময়ত জনপ্ৰিয় চৰিত্ৰত আমি অৰুণ হাজৰিকাক দেখিবলৈ নাপাওঁ, অৰ্থাৎ তেওঁ অভিনয় জগতৰ পৰা অলপ আঁতৰি আহিছে। সঁচাই তেখেত যদি পুনৰ অভিনয় জগতলৈ ঘূৰি আহে কিমান যে ভাল লাগিব, নহয়নে? আপোনালোকেও বিচাৰে নেকি পুনৰ অভিনয় জগতক তেখেতক আৰু তেখেতৰ দৰে এইসকল জনপ্ৰিয় অভিনেতা অভিনেত্ৰীক পুনৰ অভিনয় জগতত? এওঁলোকৰ দৰে প্ৰতিভাৱান অভিনেতা অভিনেত্ৰীক ছবি পৰিচালকে পুনৰ অভিনয় জগতলৈ উভতাই আনি পুনৰ এটি নতুন দিগন্তৰ সূচনা কৰি অসমীয়া ছবি জগত যাতে আকৌ ধ্ৰুৱতৰাৰ দৰে জিলিকাই তোলে, তাৰ বাবে অসমীয়া ছবি পৰিচালকক অনুৰোধ জনালোঁ। আজিৰ ভিডিঅ'টোৰ জৰিয়তে এয়াই অনুৰোধ, ভিডিঅ'টো চাই কেনে পালে নিশ্চয় জনাব, আৰু যদি ভাল পালে ভিডিঅ'টো শ্বেয়াৰ কৰিব, আৰু এনেকুৱা ধৰণৰ ভিডিঅ'ৰ আপডেটসমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব।